গাইজ আজি মানে ফ্লিপকাৰ্টৰ পৰা এটা বস্তু আহিছে। এই বস্তুটো হ'ল মানে হেয়াৰ কি কৰে বুজিছে না, তাৰ কাৰণে মানে হেয়াৰটো শুকাব 900 টকা পড়ছে এইটো। তো এইবাৰ আনবক্সিং কৰি দেখাই আছোঁ আপোনালোকক দেই, চাই থাকক। এইটো মালটো অপেন বক্স আছিল, মানে অপেন কৰি দিছে। অ মাই গড, এইটো চাইডত থাক। 280 ৱাট আৰু ঠেঙৰ সহায় ল'ব লাগিব। লাউৰা এইটো মালটো বঢ়িয়া মাল গাইছ। এইটো কালাৰ সুইচটো মানে এইটো অফ কৰি দিয়া, মাজত দিলে অন, তারপরে 2 নম্বৰ দিলে আৰু স্পিড হয় নহয়, এইটো হ'ল ঠাণ্ডা। তাৰপিছত মাজত দিলে গৰম নৰ্মেল, এইটো হাই গৰম, মানে এই 2 নম্বৰ। আৰু এইটো এটাই দিছে টপাটো ঠাণ্ডা। এইটো গাইছ নৰ্মেলত আছে, এইটো নৰ্মেলত আছে। এইবাৰ গৰম হোৱা অলপমান দিন 1 নম্বৰত। এইটো হ'ল গৰম আহি উঠছে গাইছ। তো গাইছ নৰ্মেলতে থাক। এইটো হ'ল বন্ধ, এইটো বন্ধ কৰি। এই মালটোৰ লিংকটো মই দি দিম, আপোনালোকে যিটো দৰকাৰ হয় লৈ ল'ব তেনেহ'লে। অ'কে গাইছ, বাই, জয় জগন্নাথ।